প্রথম কথা তো অশেষ ধন্যবাদ মই তেওঁকো কলু যে আমাক মানে দেউতার হেৰি নিউজটো যেতিয়া নেম কেৰত কম পোৱাৰ লগে লগে হিমন্ত স্যার নাছিলে তেতিয়া সিঙ্গল স্যারক পঠাই দিলে তেওঁ গোটেইখিনি আয়োজন গোটেই ইমান ধুনীয়াকে দেউতাক রেসপেক্ট দিলে খুব ভাল লাগিছে তার বাবে আজি আহিব পাৰিছে তেওঁ দিল্লীত আছিলে বলে আৰু ভাল লাগিছে দেউতাক যে ইমান সন্মান দিছে দেউতাই নিজেতো চাগে মই আশা কৰিছোঁ কয় যে আমাৰ হেৰি চলটো আছেই বুলি দেউতাই চাগে দেখিছে তাকে আশা কৰিছোঁ আৰু আজি সেয়াই ক'লে দেউতাৰ কথাই পাতিলে পুৰণি কালৰ কথা পাতিলে আৰু হিমন্তদাই প্ৰথম ছবি এখন সৰু কালতে কৰিছিলে দেউতাৰ লগত তাৰ বিষয়ে ক'লে বাকী আমাক সুধিছে আমি কি কৰিব বিচাৰিছোঁ ইয়াতে আমিতো এনেই আগতে বম্বেত আমি কিন্তু কৰোণা হোৱাৰ পৰা ইয়াতে আছোঁ তিনি বছৰ ধৰি ৱৰ্ক ফ্ৰম হোম চলি আছে আৰু আমি এতিয়া মানে কি মোৰ হাজবেণ্ড সিদ্ধাৰ্থ এই ঘৰখনতে ডাঙৰ হৈছে আমি এইটো ফ্লেটত 25 বছৰ ওপৰ হৈ গ'ল ফ্লেটৰ গোটেইখিনি মানুহ পৰিয়ালৰ নিচিনা আৰু দেউতা বুলিলে নিপন গোস্বামী বুলিলে এই পি ডি চলিহা ৰোড টমাস্কাৰ এপাৰ্টমেণ্ট দেউতাৰ আইডেণ্টিটি এই ঘৰটোতে আমি থাকিম সেই ঘৰটো আমি অন্ততঃ আমি ৰাজা সিদ্ধাৰ্থ আৰু মই জীয়াই থকালৈকে এই ঘৰখনতেই আমি থাকিম আমি সেইটো ডিচিশ্যন লৈছোঁ তাকে সেইখিনিয়ে কথা পাতিলোঁ আৰু বাকী ভাল লাগিছে সকলোৱে যে ইমান মৰম দিছে দেউতাক আৰু দেউতা সদায় ৰাইজৰ মানুহ আছিলে আৰু সেইটোৱে দেউতাৰ মেডিচিন আছিলে আৰু আজি যে সকলোৱে ইমান মৰম দিছে তাৰ বাবে অশেষ কেনেকুৱা লাগিব মানে মই একদম সঁচাকৈ যদি কওঁ এই 13 দিন হয়তো এই নিয়মবোৰে সেইকাৰণে চাগে আমাক সহায় কৰে সকলো আহি আছে আৰু ব্যস্ততাৰ মাজত আছোঁ আৰু এনেকুৱা ধৰণৰ কিছুমান যিহেতু এতিয়া মই মা মোৰ মা সিদ্ধাৰ্থ আৰু মই আমি তিনিওটাই আছোঁ কাৰণ ময়ো একমাত্ৰ ছোৱালী আৰু মোৰ দেউতাক 2019ত মই হেৰাইছোঁ আৰু খুব কম সময়তে দুজন আমাৰ আচল পিলাৰ অফ ষ্ট্ৰেংথ দেউতা আৰু পাপাটো নাই এতিয়া এই কিছুমান ডিচিশ্যন এতিয়া আমি যেনেকৈ শ্ৰাদ্ধ ভাগ ক'ত কৰিম আৰু বাকী FFA ফিল্ম ফেটাৰ্নিটিয়ে মৎস্যস্পৰ্শটোতো গোটেইখিনি আমাৰ কালী মন্দিৰ নৱগ্ৰহ কালী মন্দিৰত কৰিছে আৰু আমি শুক্ৰেশ্বৰত কৰিম শ্ৰাদ্ধ ভাগ সেইবোৰ কথা পাতি গৈ বুকিং চুকিং সেনেকুৱা ধৰণৰ কথা সকলো মানুহ এইকেইদিন মই একদম মিছাকৈ নকওঁ ব্যস্ত হৈ আছোঁ তাৰ পাছত মই কিন্তু 8 দিন আমাৰ 8 তাৰিখে হেৰি মৎস্যস্পৰ্শ পৰিছে তাৰ পিছদিনাখন কি কৰিম কিন্তু এতিয়ালৈকে একো ভাবিব পৰা নাই নাজানো দেই কি কৰিম ইয়াতে থাকিম কিবা ইয়াতে থাকি পেলাই কেনেকুৱা লাগিব ঘৰখনটো অদ্ভুত লাগিছে কাৰণ আমাৰ 4জন আছিলোঁ আমাৰতো সৰু টফি বুলি আমাৰ সিটো আছে এতিয়া নাই মাৰ তাত থৈ আহিছোঁ বাকী 4জন মানুহ আছিলোঁ কাৰণ দেউতাৰ লগত সদায় কেয়াৰটেকাৰ লুকু সিও একদম ল'ৰাৰ নিচিনাই কৰিছে দেই দেউতাৰ কাৰণে লুকু আছিলে কিন্তু এতিয়াতো লুকু যাবগৈ সি দুদিনমান থাকি তাৰপিছত নাজানো এইখন ঘৰত কাৰণ ঘৰৰ নেম প্লেটখন যদি আপোনালোকে চাই নিপন গোস্বামী আৰু ৰঞ্জিতা গোস্বামী বুলি লিখা আছে এতিয়াতো এজনো নাই নাজানো কি কৰিম আৰু তাৰপিছত আপোনালোক সকলোৱে থাকিব আৰু দেউতাক সদায় মৰম দি থাকিব ধন্যবাদ